हे नारायण। আইসুকে নিম এল বি সি কাম করে বিস্তা মেইনটেইন করিবা আর উইনো ডেমেজ আইটেম থাকিলে লগে লগে আই
জেলার দয়েদার আইকিদিন স্তগর্ণীয় টিকসাই চেক করিবা আর সকলে এটা কথা মনে রাখিবা কোনেও যাতে পরিচিন্ন করা এক্সিডি দিম ডুপ্লিকেট চেক করতে ভালকে করিবা থর্নিং আর মেকিং হয়ে গেলে ভালকে করিবা যাতে সিপিটি লাগা কমপ্লিট হয়ে যায় থ্যাংক ইউ আর আমার মতো দুজনে দিয়ে নতুন স্যার আছে তেওঁ তেওঁর পরিচয় গুড মর্নিং মোৰ নাম তৰা গোস্বামী মই এই কোম্পানীত নতুনকৈ চেফটি অফিচাৰ হিচাপে জইন কৰিছোঁ আজি আপোনালোকক এই কৰ্মস্থানত কৰ্মৰত সময়ত হ'ব লগা কিছুমান নীতি নিয়মৰ বিষয়ে কওঁ আৰু আপোনালোকে এইসমূহ কথাহে ইয়াত কাম কৰিব লাগিব সুৰক্ষা হৈছে আমাৰ জীৱনৰ প্ৰথম লক্ষ্য বিপদ সকলোৰে জীৱনত আছে কিন্তু আমি যদি সাৱধানতা অৱলম্বন কৰি চলোঁ তেতিয়াহ'লে আমি সকলো বিপদৰ পৰা কিছু পৰিমাণে হ'লেও আমি হাত সাৰি থাকিব পাৰোঁ গতিকে আজি এই কৰ্মস্থানত কৰ্মৰত সময়ত আমি ল'ব লগা নিয়ম কিছু বিষয়ে কম আপোনালোকে সেইসমূহ মানি চলিব আমি কোম্পানীলৈ আহোঁতে সকলোৱে বাইকাৰোহীয়ে হেলমেট পৰিধান কৰি আহিব লাগিব আৰু সুৰাপান কপাত গুটখা এইবোৰ সেৱন কৰি কোম্পানীত প্ৰৱেশ কৰিব দিয়া নহ'ব আৰু লেজাৰ ইউক্তৰতে আটাইয়ে চেফটি হেলমেট পৰিধান কৰিব লাগিব আৰু ছোৱালীসকলক কওঁ বিশেষকৈ তোমালোকে প্ৰৱেশ কৰাৰ আগতে নিজৰ চুলিসমূহ বান্ধি আহিব লাগিব আৰু ওলমি থকা কাপোৰসমূহ বৰ্জন কৰিব লাগিব কাৰণ কনভেয়ৰ বেল্টত যদিহে বান্ধি যায় তেতিয়াহ'লে তোমালোকৰ বিপদ হোৱাৰ আশংকা থাকে আজিলৈ ইমানে হ'লো ধন্যবাদ
माल पिएंगे हम तो माल पिएंगे मंगरी कर ओमा मा हे दिया बाबा ओमा खाली लेकिन देखो ये तो मकलो पड़े ना हम का कर दिया ये तो मेरे साथ में
আমি সকলোৱে আজি এটা পণ লওঁ। আমি থাকিলে আমাৰ পৰিয়াল থাকিব। আমি থাকিলে আমাৰ পৰিয়াল থাকিব।